পরম্পরাগত বনি উৎসবে নলবাৰীৰ মহিনা শান্তিপুৰত আৰম্ভ হ'ল দৌল মহোৎসৱ। গাঁৱৰ ডেকা বুঢ়া সকলোৱে অংশ ললে বা ভঙা উৎসৱত। কিন্তু কি এই বা ভঙা উৎসৱ? এটা হেঙাৰ ভাঙা কিবা আমাৰ খেলা ধেমালি আৰু এগলা চলি আছে। তো আপোনালোকে চাই থাকক, বহুত ভাল লাগে। তো আপোনালোকে মানে দেখিলে গম পাই যাব, বহুত ভাল লাগে। নলবাৰী জিলাৰ ধমধমাৰ মহিনা শান্তিপুৰৰ বসন্ত পুখুৰী পাৰ দৌল মহোৎসৱৰ আছে কিছু সক্ৰিয় বৈশিষ্ট্য। পূৰ্বৰ পৰম্পৰা অক্ষুণ্ণ ৰাখি এইবাৰ ৰবিবাৰে নিশাৰ ভাগত বা ভঙা উৎসৱৰে মহাপ্ৰভু শ্ৰীকৃষ্ণ কাদৰি অনা হয়। মহাপ্ৰভু শ্ৰীকৃষ্ণৰ খুনুচাবাৰীলৈ যাত্ৰা কৰাৰ সময়ত বাঁহেৰে বাট আগচি ধৰা হয়। বাট আগচি ধৰা বাঁহসমূহ ভাঙি অঞ্চলটোৰ ডেকা যুৱকসকলে হৰি মন্দিৰৰ পৰা দৌল মন্দিৰলৈ আগবঢ়াই নিয়ে মহাপ্ৰভু শ্ৰীকৃষ্ণক। হেজাৰ হেজাৰ ভক্তপ্ৰাণ ৰাইজে বাঁহ ভঙা উৎসৱেৰে আদৰি অনাৰ পাছত সম্পূৰ্ণ ৰীতি নীতিৰে শ্ৰীকৃষ্ণক মূল দৌল মন্দিৰত প্ৰতিষ্ঠা কৰা হয়। এইবাৰ পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে 85 সংখ্যক বসন্ত পুখুৰী পাৰ দৌল মহোৎসৱ। দৌল মহোৎসৱৰ প্ৰতিদিনতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থীৰে মুখৰিত হৈ পৰে দৌল মহোৎসৱস্থলী। আমাৰ এই বসন্ত পুখুৰী পাৰ দৌল উৎসৱটো আমাৰ এইবাৰ 85 সংখ্যক। আমি 84 বছৰ অতিক্ৰম কৰি এইবাৰ 85 বছৰত আমি সোমাইছো। আমি আৰু এই 85 বছৰ আমাৰ দৌল মহোৎসৱত আমি পাঁচদিনীয়া কাৰ্যসূচীৰে আমি এই অনুষ্ঠানটি আমি আৰম্ভ কৰিব লৈছো। আজি প্ৰথম দিন আৰু আজি প্ৰথম দিনৰ ৰাতিপুৱাৰ লগত আমাৰ প্ৰভাতলন আছিল, তাৰপৰা আমাৰ স্মৃতি সমৰ্পণ আছিল আৰু গধূলিৰ যিটো অনুষ্ঠান, এই গধূলিৰ অনুষ্ঠানত আপোনালোকে দেখিছে যে আচলতে আমাৰ মূল মন্দিৰ চন্দ্ৰবিশেষকাল আমাৰ চাৰিআলিত যিটো মূল মন্দিৰ আছে নামঘৰ, সেই নামঘৰত আমাৰ প্ৰভু শ্ৰীকৃষ্ণ আৰু আমাৰ তাত ৰাধা থাকে। আৰু আজি আজি আমাৰ যিটো উৎসৱ, এই উৎসৱটো তাৰ পৰা আমি গোহাইক আমি ভৰি আনো। আমি আৰু আপোনালোকে দেখিছে আচলতে এই অনুষ্ঠানটো, এই অনুষ্ঠানত হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজ জড়িত হয় আৰু তাত বাঁহ ভঙা হয়। মানুহে প্ৰশ্ন কৰে যে বাঁহটো কিহৰ কাৰণে ভঙা হয়? আচলতে বাঁহটো এইকাৰণে ভঙা হয়, আমাৰো আপোনালোকে জানে যে বিয়া কৰাবলৈ যাওঁতে দৰা কইনা পক্ষে প্ৰশ্ন সোধে আৰু সেই প্ৰশ্নত কিছু কাটা কাটি হয়, তেতিয়া অলপ যদি কিবা অলপ কাটা কাটি হয় তেতিয়া বিভিন্ন ধৰণৰ অলপ পৰিৱেশটো শেষ হয়। আচলতে তেনেকুৱা ধৰণৰ এটা পৰম্পৰাগতভাৱে তাত বাঁহ ভঙা উৎসৱ কৰি আমি আজি 85 বছৰে এই উৎসৱটো পালন কৰি আহিছো। আৰু আপোনালোকক ক'ব বিচাৰিছো যে 85 বছৰত আজিলৈকে কোনো এজন মানুহৰ কোনো ধৰণৰ কিবা অংগ গুৰ কিবা ধৰণৰ আমি আজিকালি পোৱা নাই। আৰু এইটো আমি ভাবিছো যে আমাৰ ঘৰ গোবিন্দৰ কৃপা আছে ইয়াত, আৰু স্বয়ং প্ৰভু আৰু ৰাধাই ইয়াত নিশ্চয় বাসস্থান কৰে। আৰু তাৰ পৰা আমি ভেলাঘৰ জ্বলাই আমি ইয়াত স্থাপন কৰিছো। আৰু এই স্থাপনৰ জৰিয়তে দি অনাগত 5 দিন আমাৰ এই অনুষ্ঠানটো চলিব। কালি আমাৰ পূৰ্ণিমা আৰু পূৰ্ণিমাত আমি উদ্যোক্তাসকলে প্ৰায় 15-20 হাজাৰ ভক্তক আমি প্ৰসাদ খোৱাৰ এটা ব্যৱস্থা কৰিছো। আমি আৰু আশা ৰাখিছো আজিৰ যিটো জনসমুদ্ৰ, এই জনসমুদ্ৰে প্ৰমাণ কৰিছে অহাকালি 20,000 মানুহ ক্ৰাছ হ'ব। আৰু 20,000 মানুহ ক্ৰাছ হ'লে আমি উদ্যোক্তাসকলে আমি ভয় কৰা নাই। আমাৰ বিভিন্ন ধৰণৰ আমাৰ যিখিনি যাৱতীয় কাম আমি ইতিমধ্যে কৰিছো আৰু এই অনুষ্ঠানটোত মহিলা গাঁৱৰ লগত বা এই অঞ্চলৰ প্ৰতিগৰাকী ভক্তপ্ৰাণ ৰাইজে আমাক সহযোগিতা কৰে। আমি আশা ৰাখিছো অনাগত 4 দিনৰ কাৰ্যসূচীসমূহ এই অঞ্চলৰ ভক্তপ্ৰাণ ৰাইজে এইখানে নিশ্চয় আমাক সহযোগিতা কৰিব। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, ৰিপৰ্ট লোকেল টিভি।